উজ্জীবনে কৈছো দেই, সকলকে মই ওয়েলকাম জানাইছো মামি ইউটিউব চ্যানেললে। মই আৰু মামি এতিয়া ফুৰিবলৈ যাম, আপোনালোকে চাই থাকিব দেই। এতিয়া আমি আম নিছো দাদাহঁতৰ ঘৰত খাম। বেটা ভাল আৰু ন? এতিয়া আমি ক'লৈ গৈ আছো, দাদাহঁতৰ ঘৰলৈ নেকি? এইফালে বেটা আৰু মই গৈ আছো। বেটা মোৰ ভাগিন হয়, বেটা আমাৰ মানে চামাৰ ভেকেশ্যনৰ কাৰণে আহিছে, হয় নাই বেটা? গৰম বন্ধৰ কাৰণে আহিছে আমাৰ বেটা, পঢ়িবলৈ আহিছে টিউচন কৰিবলৈ। আপোনালোকৰ বন্ধ দিছে নাই? আপোনালোকে বন্ধ দিছে নাই চামাৰ ভেকেশ্যন? সুধিছে বেটা আমাৰ বেটাই পঢ়িছে, কৈ দিয়া বেটা পঢ়িছ নাই? পঢ়িছোঁ। কোনে পঢ়ায় ৰাতিপুৱা? মামা, দুপৰীয়াও পঢ়ায় মামা, তাৰপিছত ৰাতি এনাই পঢ়ায়, আৰু এনাইও পঢ়ায়। আৰু এনাই আকৌ দিনটো ডিউটি যাওঁ যে, সেইকাৰণে মোৰ সময় নহয়গৈ, হয় নাই বেটা? তোমালোকে পঢ়িছা নাই সোধা আকৌ? তোমালোকে পঢ়িছা নাই? আমি বেটাই আমনি লাগিছে, সেইকাৰণে আমি ফুৰিবলৈ গৈ আছোঁ। অকণমান ওলাই যাবলৈ বেটাক লাগে ফুৰিবলৈ, সেইকাৰণে অকণমান ওলাই আহিছোঁ ইভিনিং টাইমত। ৰাস্তাটো বোকা আছে দেই, ফুলে দাদাহঁতৰ ঘৰত আছে, সেইটো আমি এতিয়া পাৰ হৈ যাব লাগিব। তই পাৰিবি নাই? পাৰিম। ভালকৈ যা, পিছলৈ পৰিবি আকৌ দেই বেটা, ভালকৈ লাহে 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 বেটা, এইফালে যা শুকানটোলৈ যাওঁ। ৰুখ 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 বেটা, ক'ত তাত ভৰি দিবি, ইমান বেয়া ইমান বেয়া ৰাস্তা বেটা, বল সেইটো এটা সোমা বল বল আকৌ আটা। এগৰাকী মোৰ মাম মানে নবৌ, পকৰি বনাইছে চাহৰ লগত খাবলৈ, খুব মৰমীয়াল তাই। তাইও নতুনকৈ এটা চেনেল খুলিছে, মই ডেছক্ৰিপশ্যনত লিংকটো দি দিম, আপোনালোকে অকণমান মৰম দিব দেই। এয়া পকৰি বনোৱাৰ হৈ গৈছে, আমি এতিয়া চাহ খাম। বেটাও বহুত সময় খেলিলে, চাহ খাই মেলি এতিয়া আমি ঘৰলৈ যাম। মই দাদাহঁতৰ ঘৰত বহুত খেলোঁ, এতিয়া আমি ঘৰলৈ যাম দেই। দাদা দেখাই দে, এইটো দাদা মোৰ লিগাং দাদা, না লিগাং দাদা। কি কি খেলিলি বেটা আজি? আজি ক্ৰিকেট খেলিলোঁ, তাৰপিছত গাড়ী খেলিলোঁ, তাৰপিছত পকৰি খালোঁ। দাদা মই আকৌ দাদা কি চাইছা? মই আৰু মামী এতিয়া ঘৰ আহি পালো, এতিয়া মই কেক খাই আছো। মামা এতিয়া ধূনা জ্বলাই আছে। মামা কি কৰিছো? ভূত মানে কিনো? মামা নিজে ভূত চাগে, মই কামিছে নেকি? মই এতিয়া কিতাপ পঢ়ি আছো, তাহাঁতৰ এতিয়া মোক পঢ়াই আছে। মামীয়ে এতিয়া মোৰ কাৰণে মাছ ফ্ৰাই কৰি আছে, এইখিনি মামীয়ে মোৰ কাৰণে মাছ ফ্ৰাই কৰি বেঙেনা আৰু মাছৰ মাথা বনাই থৈছে, এতিয়া আমি খাম আৰু মই আৰু ভাত খাই আহোঁ।
ভাত কি খাইছ? মাছ, মাছ, দাইল, দাইল, কুন্দুলি, বহুত টেস্টি আছে, মাছ বাছি আছে, কাইল বাছি দিছে আই, মজা লাগছে তো, র, আজি ভিডিও তো ইমানে আসলে, যদি চাই ভাল পায় লাইক কমেন্ট শেয়ার করিব এন্ড সাবস্ক্রাইব করিব এন্ড শেয়ার করিব, বাই।